নমস্কাৰ আপোনালোকক স্বাগতম জনাইছো মোৰ অন্য এটি ভিডিঅ'লে আজি লৈ আহিছো সহজতে কেনেকৈ চাদৰত পটি লগাব পাৰি তাৰ ভিডিঅ' আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰো প্ৰথমতে চাদৰখনৰ এটা ফালৰ পৰা পটিটো লগাই সিলাই কৰি লৈছো এনেকৈ মই লাহে লাহে সিলাই লৈছো আৰু আপোনালোকে পটিটো অকনো টানি নলব No, I don't wanna waste what's left. And on we'll go through the wastelands, through the highways. যদি আপোনালোকৰ এনে ধৰণৰ ভিডিঅ'সমূহ চাই ভাল লাগিছে তেনেহলে কাস্টমাইজ কৰি চিলাব বিচাৰে ব্লাউজ বা মেখেলা চাদৰ বা চুৰিদাৰ আপোনালোকে মোৰ লগত যোগাযোগ কৰিব পাৰে মোৰ ভিডিঅ'সমূহ আপোনালোকে ইমানখিনি মৰম দিয়াৰ বাবে ধন্যবাদ এনেকৈ মোক সাপোৰ্ট কৰি যাব আগন্তলৈকে মই নতুন নতুন ভিডিঅ'সমূহ আগবঢ়াই যাম আপোনালোকে এনে ধৰণৰ সৰু সৰু চিলাই টিপছবোৰ শিকিব বিচাৰিলে মোৰ ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব লগতে কাষত থকা বেল আইকনটো ক্লিক কৰি দিব যেতিয়া নতুন ভিডিঅ' আপলোড কৰা হ'ব সকলোতকৈ আগতীয়াকৈ নটিফিকেশ্যন পাই যাব No, I don't want no rest Echoing around these walls আজিৰ ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নেপাহৰিব লগতে সাবস্ক্ৰাইব লাইক কমেন্ট শ্বেয়াৰ কৰি দিব Through the wastelands, through the highways Till my shadow turns to